এজন সফল ছবি পৰিচালক, নাম তেওঁৰ অৰুণ এটলি কুমাৰ। 1984 চনত তামিলনাডুৰ মদুৰাইত জন্মগ্ৰহণ কৰা এটলি কুমাৰ বৰ্তমানৰ এজন জনপ্ৰিয় পৰিচালক। সৰুতেই মাক দেউতাকে মৰমতেই এটলি বুলি মতা সেই নামেৰেই আজি সকলোতে পৰিচিত তেওঁ। সৰুৰে পৰাই এটলিৰ পঢ়াৰ প্ৰতি ৰুচি নাছিল, তেওঁ সৰুৰে পৰাই চিনেমাৰ প্ৰতিহে ধাউতি আছিল। কলেজত পঢ়ি থকাৰ সময়ৰ পৰাই তেওঁৰ ছবি জগতৰ প্ৰতি অতি বেছি ৰুচি বাঢ়িব ধৰিলে। কলেজীয়া সময়তেই তেওঁ প্ৰস্তুত কৰি উলিয়াই এখনি শ্বৰ্ট ফিল্মৰ নাম আছিল বাৰিছ কি বুন্দ জো মুঝ পৰ আ গিৰি। সেই শ্বৰ্ট ফিল্মখনেই হৈ পৰিল এটলিৰ জীৱনৰ টাৰ্ণিং পইণ্ট। ছবিখন প্ৰদৰ্শন কৰি তেওঁ বহু এৱাৰ্ডো লাভ কৰিলে। তাৰ পাছতেই 19 বছৰীয়া এটলিয়ে বহু সপোন লৈ উপস্থিত হ'লগৈ দক্ষিণৰ ফিল্ম ইণ্ডাষ্ট্ৰীত। যি সময়ত নিৰ্মাণ কৰি থকা হৈছিল জনপ্ৰিয় ছবি ৰবট, যাৰ পৰিচালক হিচাপে আছিল এছ শংকৰ, আৰু এটলিয়ে তেওঁৰেই সহপৰিচালক হিচাপে নিয়োজিত হয়। সেই সময়তেই এটলিৰ কিছু বিশেষ পাৰদৰ্শিতাৰ বাবেই এছ শংকৰৰ খুব প্ৰিয় হৈ পৰিল। তেওঁ এটলিক বহু কাম শিকোৱাৰ লগতে এটলিও বহু অভিনেতাৰ সৈতে গঢ়ি উঠিল সুসম্পৰ্কৰ। আৰু তেতিয়াৰে পৰাই এটলিয়ে পাছলৈ ঘূৰি নোচোৱাকৈ বহু জনপ্ৰিয় ছবি নিৰ্মাণ কৰিবলৈ সক্ষম হৈ উঠিল। আৰু বৰ্তমান সময়লৈকে এটলিয়ে পৰিচালনা কৰা প্ৰতিখন ছবিয়েই হৈ উঠিছে ছুপাৰহিট। আনহাতে এফালৰ পৰা চাবলৈ গ'লে দেখা যায় যে এজন পৰিচালকেই হৈছে ছবিখনৰ প্ৰকৃত নায়ক, কিয়নো এখন ছবি নিৰ্মাণ কৰাৰ আগতেই একমাত্ৰ পৰিচালকজনেই নিজৰ মনত ছবিখনৰ কল্পনা কৰি লয় আৰু তাক বাস্তৱত ৰূপায়িত কৰে।